কোন বনেগা কৰপতিত আপুনি গৈছে নে খেলিব কিদৰে কেবিসি খেলি লাখপতি কোটিপতি হৈছে তাৰ উদাহৰণ বহুতো আছে এতিয়াৰ পৰা কেবিসিত নুজুৱাকৈ ঘৰতে বহি নিজৰ মোবাইলৰ সহায়তে লাভ কৰিব পাৰিব ধন মেক ইন ইণ্ডিয়া হিচাপে গৌৰৱান্বিত আমাৰ দেশ ভাৰতৰ নিজা বহু উপাৰ্জনৰ স্থল আছে যাৰ বিষয়ে বহুতেই এতিয়াও নাজানে আজি আমি তেনেকে উপাৰ্জন কৰাৰ পথ দেখুৱাই দিম অনলাইন উপাৰ্জন কৰা সকলৰ বাবে এয়া বহুত সুখবৰ ঘৰতে বহি কম সময়তে উপাৰ্জন কৰিব পাৰিব লাখ টকা কেৱলমাত্ৰ প্ৰয়োজন এটা স্মাৰ্টফোনৰ আধুনিকৰণৰ লগে লগে মানুহৰ দৈনন্দিন জীৱনত সলনি হৈছে জীৱনশৈলী অনলাইনৰ সহায়তে উপাৰ্জনৰ পথ পাচিছে বহুতে যাৰ বাবে বৃদ্ধি পাইছে ঘৰতে বহি অনলাইনত উপাৰ্জন কৰাৰ উপায় এইবাৰ আমি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা কুইজৰ এপ যাৰ নাম কোকো কুইজ এই এপটোত থাকিব শিক্ষাগত মানদণ্ড অমিতাভ বচ্চনৰ কোন বনেগা কৰোড়পতিৰ বিষয়ে আপুনি নিশ্চয় শুনিছে প্ৰতিটো প্ৰশ্নৰ বিপৰীতে চাৰিটা উত্তৰ থাকে যাৰ পৰা শুদ্ধ উত্তৰ বাছনি কৰিলে আপুনি জিকে লাখ লাখ টকা সেই একে সহজ প্ৰশ্নৰেই এই কোকো কুইজ এপত আপুনিও কম সময়তে জিকিব পাৰিব ধন এপটোত থকা প্ৰতিটো প্ৰশ্নৰ সঠিক উত্তৰ দিব আপোনাক পুৰস্কাৰ আৰু ধন ভাৰত চৰকাৰেও উদগনি যোগাইছে এই এপছটোক প্ৰশ্ন হয় কেনেকৈ খেলিব আৰু জিকিব প্ৰথমতে প্লে ষ্টোৰ পৰা ডাউনলোড কৰিব লাগিব কোকো কুইজ নামৰ এই এপটো নিজৰ নাম আৰু ইমেইল ভেৰিফাই কৰি প্ৰৱেশ কৰক এপটোৰ ভিতৰলৈ যিকোনো এটা কেটেগৰী বাছনি কৰক মনত ৰাখিব ইমেইল ভেৰিফিকেশ্যন কৰিবলৈ কিছু সময় লাগিব কেটেগৰী বাছনি কৰাৰ পিছত চাৰিটা ভাগত বিভক্ত থাকিব প্ৰশ্নসমূহ ইজিৰ পৰা এক্সপাৰ্ট যিকোনো এটা আপুনি বাছনি কৰক তাৰপিছতেই প্ৰশ্নসমূহৰ সঠিক উত্তৰ দিয়ক ইয়াৰ মাজতে কিছু প্ৰশ্নৰ উত্তৰ যদি আপুনি দিবলৈ নোৱাৰে তেনেহ'লে লাইফলাইন ব্যৱহাৰ কৰিব পাৰে অৰ্থাৎ 50-50 নহ'লে স্কিপ কুৱেশ্যন ব্যৱহাৰ কৰিব পাৰে প্ৰতিটো প্ৰশ্নৰ বাবে 15-30 ছেকেণ্ডৰ ভিতৰত উত্তৰ দিব পাৰিব এটা প্ৰশ্নৰ প্ৰতিটো প্ৰশ্নৰ বাবে আপুনি সময় পাব 15-30 ছেকেণ্ডৰ এতিয়া আপুনি লাভ কৰিব ধন কেনেকৈ প্ৰতিটো প্ৰশ্নৰ বাবদ আপুনি পইণ্টছ পায় 10-20 পৰ্যন্ত আপুনি পইণ্টছ পায় সেই পইণ্টছসমূহ হৈ পৰিব আপোনাৰ কাৰণে ৰিয়েল মানি কুইজ খেলি জিকা ধন আপুনি গুগল পে' আৰু পোনে পোনে বেংক একাউণ্টৰ জৰিয়তে লাভ কৰিব পাৰিব পইণ্টছ কমপ্লিট হোৱাৰ পিছত আপুনি ৰিকুৱেষ্ট উইথড্ৰলত গৈ আপুনি আপোনাৰ একাউণ্ট নম্বৰ IFC কোড আৰু আপোনাৰ নাম অন্তৰ্ভুক্ত কৰিব লাগিব যদি গুগল পে' আছে তেনেহ'লে গুগল পে'ৰ ID আপুনি অন্তৰ্ভুক্ত কৰিব লাগিব ৰিকুৱেষ্ট উইথড্ৰল ফৰ্মত তেতিয়াহে আপুনি লাভ কৰিব পাৰিব আপোনাৰ ধন এতিয়া দেৰি কিহৰ কোকো কুইজ এপছ ডাউনলোড কৰক আৰু খেলক আৰু জিকক